বিশাল সুমের ট্রেডিং কেলেঙ্কারিয়ে কপাইছে অসমৰ সাংস্কৃতিক জগত। সংগীত অভিনয় জগতত বিশালৰ আছিল 60 কোটিরও অধিক টকার বিনিয়োগ। বিশাল ফুকনের ট্রেডিংত বিনিয়োগ করে সর্বশান্ত একাংশ শিল্পী। এই বিশাল ফুকন নামৰ মহাপ্রবঞ্চকর ট্রেডিংত বৃহৎ পরিমাণের বিনিয়োগ আছিল এগৰাকী অভিনেত্রীর। অবশ্যই এইগৰাকী অভিনেত্রী ভাইটি বিশালে পাতি লওয়া বাইদেউ সুমি বৰা বুলি ভুল নকৰিব। অসমৰ আগশাৰীৰ অভিনেত্রীগৰাকীয়ে সুমি বৰাই পতা জালতেই বন্দী হৈছিল। উল্লেখ্য যে সস্তিয়া ৰিলেৰে সদায় ছচিয়েল সাইটত ভুমুকি মৰা সুমি বৰাই স্বামী তার্কিক ফুকনেৰে গুৱাহাটীত পেলাইছিল বৃহৎ প্ৰবঞ্চনাৰ জাল। ইয়াৰ একাংশ গ্ৰাহকক ট্ৰেডাৰ সপ্তনীলৰ কাষলৈ পঠিয়াইছিল সুমি আৰু তার্কিকে। বিশাল ফুকনৰ এই প্ৰবঞ্চনাৰ সৈতে নাম সাঙুৰ খাই পৰিছে ডিজাইনাৰ আদিত্যম কাশ্যপ শইকীয়াৰ। ডিজাইনাৰ আদিত্যমে হঠাতে চিনেমাৰ প্ৰযোজনা আৰু মিউজিক ভিডিঅ'ৰ প্ৰযোজনা কৰিবলৈ আৰম্ভ কৰিছিল। অচিৰেই মুক্তি পাবলগীয়া এখন ছবিতো আছে আদিত্যমৰ বৃহৎ বিনিয়োগ। আদিত্যমে বিনিয়োগ কৰিছিল কেইবাখনো অসমীয়া ছুপাৰহিট চিনেমাত। একেদৰে বিশালৰ ট্ৰেডিঙত গায়ক দীক্ষুৰো আছে 30 লাখ টকাৰ বিনিয়োগ। ডিজাইনাৰ আদিত্যম কাশ্যপ, তার্কিক বৰা আৰু দীক্ষুৰ পত্নী বিজেতাই ছবি তথা মিউজিক ভিডিঅ'ত একেলগে কাম কৰাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। অৱশ্যে দীক্ষুৱে বিশালৰ ট্ৰেডিঙত বিনিয়োগ থকাৰ কথা অস্বীকাৰ কৰিছে ইতিমধ্যেই সংবাদ মাধ্যমত। ভুৱা ট্ৰেডিঙৰ মাষ্টাৰ মাইণ্ড বিশালৰ বেংক একাউণ্টত 100 কোটি টকাৰ লেনদেনৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। 100 কোটিৰ লেনদেনত বহু প্ৰভাৱশালী ৰাজনৈতিক নেতা, জনপ্ৰিয় শিল্পী, চিকিৎসক, অভিযন্তাৰ পৰা প্ৰবক্তালৈ, ঠিকাদাৰৰ পৰা অভিজাত ব্যৱসায়ীলৈ বহুতৰে নাম আছে। এই প্ৰভাৱশালী চক্ৰটোৰ বাবেই বিশাল ফুকনৰ এই মহাপ্ৰবঞ্চনাৰ তদন্ত থমকি ৰ'ব নেকি, আধাতে সামৰণি পৰিব নেকি এই মহাপ্ৰবঞ্চনাৰ তদন্ত? সম্প্ৰতি ইয়াক লৈও ৰাজ্যবাসীৰ মাজত সৃষ্টি হৈছে সন্দেহৰ পাছত সন্দেহ। ভিডিঅ' জাৰ্ণেলিষ্ট অজয়ৰ সৈতে ধৃতিৰাজ কলিতাৰ ৰিপৰ্ট, NB নিউজ, গুৱাহাটী। বিশাল সুমিৰ ট্ৰেডিং কেলেংকাৰীয়ে কপাইছে অসমৰ সাংস্কৃতিক জগত। সংগীত অভিনয় জগতত বিশালৰ আছিল 60 কোটিৰো অধিক টকাৰ বিনিয়োগ। বিশাল ফুকনৰ ট্ৰেডিঙত বিনিয়োগ কৰি সৰ্বশান্ত একাংশ শিল্পী। এই বিশাল ফুকন নামৰ মহাপ্ৰবঞ্চকৰ ট্ৰেডিঙত বৃহৎ পৰিমাণৰ বিনিয়োগ আছিল এগৰাকী অভিনেত্ৰীৰ। অৱশ্যে এইগৰাকী অভিনেত্ৰী ভাইটি বিশালে পাতি লোৱা বাইদেউ সুমি বৰা বুলি ভুল নকৰিব। অসমৰ আগশাৰীৰ অভিনেত্ৰীগৰাকীয়ে সুমি বৰাই পতা জালতেই বন্দী হৈছিল। উল্লেখ্য যে সস্তীয়া ৰিলেৰে সদায় ছচিয়েল ছাইটত ভুমুকি মৰা সুমি বৰাই স্বামী তার্কিক ফুকনেৰে গুৱাহাটীত পেলাইছিল বৃহৎ প্ৰবঞ্চনাৰ জাল। ইয়াৰ একাংশ গ্ৰাহকক ট্ৰেডাৰ সপ্তনীলৰ কাষলৈ পঠিয়াইছিল সুমি আৰু তার্কিকে। বিশাল ফুকনৰ এই প্ৰবঞ্চনাৰ সৈতে নাম সাঙুৰ খাই পৰিছে ডিজাইনাৰ আদিত্যম কাশ্যপ শইকীয়াৰ। ডিজাইনাৰ আদিত্যমে হঠাতে চিনেমাৰ প্ৰযোজনা আৰু মিউজিক ভিডিঅ'ৰ প্ৰযোজনা কৰিবলৈ আৰম্ভ কৰিছিল। অচিৰেই মুক্তি পাবলগীয়া এখন ছবিতো আছে আদিত্যমৰ বৃহৎ বিনিয়োগ। আদিত্যমে বিনিয়োগ কৰিছিল কেইবাখনো অসমীয়া ছুপাৰহিট চিনেমাত। একেদৰে বিশালৰ ট্ৰেডিঙত গায়ক দীক্ষুৰো আছে 30 লাখ টকাৰ বিনিয়োগ। ডিজাইনাৰ আদিত্যম কাশ্যপ, তার্কিক বৰা আৰু দীক্ষুৰ পত্নী বিজেতাই ছবি তথা মিউজিক ভিডিঅ'ত একেলগে কাম কৰাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। অৱশ্যে দীক্ষুৱে বিশালৰ ট্ৰেডিঙত বিনিয়োগ থকাৰ কথা অস্বীকাৰ কৰিছে ইতিমধ্যেই সংবাদ মাধ্যমত। ভুৱা ট্ৰেডিঙৰ মাষ্টাৰ মাইণ্ড বিশালৰ বেংক একাউণ্টত 100 কোটি টকাৰ লেনদেনৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। 100 কোটিৰ লেনদেনত বহু প্ৰভাৱশালী ৰাজনৈতিক নেতা, জনপ্ৰিয় শিল্পী, চিকিৎসক, অভিযন্তাৰ পৰা প্ৰবক্তালৈ, ঠিকাদাৰৰ পৰা অভিজাত ব্যৱসায়ীলৈ বহুতৰে নাম আছে। এই প্ৰভাৱশালী চক্ৰটোৰ বাবেই বিশাল ফুকনৰ এই মহাপ্ৰবঞ্চনাৰ তদন্ত থমকি ৰ'ব নেকি, আধাতে সামৰণি পৰিব নেকি এই মহাপ্ৰবঞ্চনাৰ তদন্ত?
সম্প্ৰতি ইয়াক লৈও ৰাজ্যবাসীৰ মাজত সৃষ্টি হৈছে সন্দেহৰ পাছত সন্দেহ। ভিডিঅ' জাৰ্ণেলিষ্ট অজয়ৰ সৈতে ধৃতিৰাজ কলিতাৰ ৰিপৰ্ট, এনবি নিউজ, গুৱাহাটী। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।